ভিউৱাৰ্ছ ওয়েলকাম টু মাই চেনেল মমছ ৱৰ্ল্ড। এই চেনেলটোৰ জৰিয়তে আমাৰ কথা পাতিম শিশুৰ কিদৰে আপোনালোকে যত্ন ল'ব, লগতে মাতৃগৰাকীয়ে ল'বলগীয়া সাৱধানতা আৰু যত্নৰ বিষয়ে। আৰু আপোনাৰো যদি কিছু সমস্যা আছে, যদি প্ৰশ্ন আছে, তেন্তে কমেণ্ট বক্সত আমালৈ কমেণ্ট কৰিবলৈ নাপাহৰিব। আমি চেষ্টা কৰিম সমস্যাৰ সমাধান দিবলৈ। আৰু যদি আপুনি নতুন হয় মোৰ চেনেলটোত, তেন্তে লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। বেবীক কণ্ট্ৰল কৰাটোৰ সমান টান আৰু ডাঙৰ কাম একোৱেই নাই। যিসকল নতুনকৈ মাতৃ হৈছে তেওঁলোকলৈ শুভেচ্ছা মোৰ থাকিল। দেখিছেই নহয় মোৰ চাইৰামণি কিমান কচুগুটি হৈছে। আমি সাধাৰণতে কচুগুটি বুলিয়ে কওঁ আৰু। প্ৰায় 6 মাহ কমপ্লিট হৈ গৈছে, 7 মাহত সোমাইছে এতিয়া। মই আজি মোৰ এই ভিডিঅ'টোত আপোনালোকক ক'ব খুজিছোঁ বাৰ্পিঙৰ বিষয়ে। বেবীৰ বাৰ্পিঙৰ খুবেই এটা সমস্যা হয় আৰু এই সমস্যাটোত ময়ো যথেষ্ট ৰূপে জৰ্জৰিত হৈছিলোঁ। জন্মৰ পাছতে তাই খুব হিকটি আহি থাকে খুব, যিহেতু তাই বাৰ্পিং নলয়। তাৰমানে কিছুমান বেবীয়ে বাৰ্প নলয়, কিছুমান বেবীয়ে খুব সোনকালে বাৰ্পিং লয়। মই যেতিয়া ডক্টৰৰ লগত কনচাল্ট কৰিলোঁ যে তাই বাৰ্পিং নলয়, কিন্তু পেটত সেইকাৰণে খুব গেছ হয়। তো মই মোৰ আনাদাৰ আৰু এটা ভিডিঅ'ত গেছৰ বিষয়ে ক'ম, বেবীৰ গেছ কিয় হয়। কিন্তু আজি মই উগাৰটো কেনেকৈ লয়, বাৰ্প কেনেকৈ কৰে সেই বিষয়ে আপোনালোকক ক'ব খুজিছোঁ। তাই যেতিয়া গাখীৰ খায়, গাখীৰটো খোৱাৰ পাছতে মই বাৰ্প দিয়াবলৈ চেষ্টা কৰোঁ, কিন্তু তাই বাৰ্পটো নলয়। বাৰ্পটো নিদিয়াৰ ফলত পেটত গেছটো হৈ যায়। কিন্তু আপোনালোকে বাৰ্পটো কেনেকৈ দিব, মই যেতিয়া ডক্টৰৰ লগত কনচাল্ট কৰোঁ, ডক্টৰে মোক এনেকৈ শিকাইছিলে আৰু এনেকৈ কৰিয়ে এই মেথডটো কৰিয়ে মই বহুত উপকৃত হ'লোঁ আৰু আশা কৰিছোঁ আপোনালোকেও সমানেই উপকৃত হ'ব। বেবীক আপোনালোকে এনেকৈ ল'ব, দাঙি ল'ব। এদিনীয়া দুদিনীয়া বাচ্চা জন্মৰ পাছৰে পৰাই আমি এভৰি ফিড, আপুনি মাতৃগৰাকী যেতিয়াই আপোনালোকৰ বেবীক ফিড কৰে, গাখীৰ যেতিয়াই আপোনালোকে খুৱাব, এভৰি ফিডৰ পাছতে আপোনালোকে বাৰ্পটো কৰিবই। এনেদৰে বেবীক আপোনালোকৰ কোচত ল'ব, আপ হোল্ড পজিশ্যনত। এনেদৰে লোৱাৰ পিছত তাইৰ পেটটো আপোনালোকৰ এই বাউসীত যিমান পাৰে সিমান হেঁচা দি ল'ব, অকণমান ওপৰলৈ বেছিকৈ দাঙি ল'ব। পেটটো যেতিয়া আপোনাৰ বাউসীত হেঁচাটো পৰে আৰু তেতিয়া আপোনাৰ ৰাইট হেণ্ডখনেৰে পিঠিত বুকুক পিঠিত এনেদৰে হেঁচা দি ওপৰলৈ হেঁচিব, যিমান পাৰে সিমান ওপৰলৈ হেঁচিব। আমাৰ এটা ভুল কনচেপ্ট আছে কি আমি তললৈ হেঁচোঁ, তললৈ হেঁচাৰ লগে লগে তাই গেছটো তললৈহে গুচি যাব, কিন্তু ওপৰলৈ নাযায়। চ' আপুনি যিহেতু এনেকৈ তাইক হেঁচিব, যিহেতু তাইৰ ফ্ৰণ্ট ছাইডটো মাকৰ এই বাউসীত হেঁচা খাব আৰু হাতখনেৰে পিঠিত হেঁচা খাব। হেঁচা পোৱাৰ লগে লগে তাইৰ উগাৰটো মুখেদি বাহিৰ হৈ যাব, ফলত তাই বাৰ্প ল'ব আৰু বাৰ্প লোৱাৰ ফলত তাইৰ পেটত গেছ নহ'ব। এনেদৰে আপোনালোকে বাৰ্পটো দিয়াব বেবীক, আৰু যিমান দেৰিলৈকে তাই বাৰ্পটো নলয় সিমান দেৰিলৈকে তাইক এনেদৰে দিয়ে থাকিব। চ' কিছুমান বেবীয়ে খুব সোনকালে বাৰ্প লৈ লয়, কিছুমান বেবীয়ে নলয় সোনকালে। মই আপোনালোকক আৰু এটা মেথড দেখুৱাম কেনেদৰে বাৰ্পিং কৰে। ফাৰ্ষ্ট মেথডটো আপোনালোকক দেখুৱালোঁ, এনেকৈ কোচত লৈ পেটত হেঁচা দি পেলাই আপোনালোকে ল'ব লাগিব। এনেদৰে মাতৃগৰাকী বহি ল'লে, আপুনি বিচনাতো বহি ল'ব পাৰে, চকীতো বহি ল'ব পাৰে, আপুনি আপোনাৰ সুবিধা অনুযায়ী বহিব। বেবীক এনেদৰে শুৱাই ল'ব, বেবীৰ তলপেটটো পৰাই পেলাই শুৱাই ল'ব। চাব যাতে পেটটো আপোনালোকৰ ভৰি থাইজত পেটটোত হেঁচা পৰি পেলাই এনেদৰে ওপৰমুৱাকৈ হেঁচি থাকিব, যিমান পাৰে সিমান। চাব যাতে এই পেটটোৰ আকৌ আপোনাৰ পজিশ্যনটো চাব লাগিব, আপোনাৰ ভৰিত যাতে তাই পেটৰ মাজত পৰে। বেলেগ ঠাইত পৰিলে কিন্তু আকৌ হয়তো তাই বমিও কৰি দিব পাৰে। তো সেইবিলাক কিছুমান আছে, যিসকলে যদি অকণমান আপোনালোকে ভয় খায় এইটোৰ প্ৰচিডিউৰ, আপোনালোকে এনেদৰে নকৰিব পাৰে। এনেদৰে কোচত লৈও কোলাত লৈও আপোনালোকে বাৰ্পিংটো কৰিব পাৰে। এই দুই পদ্ধতিৰে আপোনালোকে আপোনালোকৰ বেবীক বাৰ্পিংটো দিয়াবলৈ চেষ্টা কৰিব পাৰে। আৰু বাৰ্পিং নকৰিলেও কিছুমান অসুবিধা হ'ব পাৰে। মই পিছৰ ব্লগত, পিছৰ ভিডিঅ'ত আপোনালোকক দেখুৱাম যে বাৰ্পিং নকৰিলে কেনেধৰণৰ অসুবিধা হ'ব পাৰে। আশা কৰিলোঁ আজিৰ এই বেবীৰ বাৰ্পিং লৈ পেলাই দিয়া ভিডিঅ'টো আপোনালোকে চাই উপকৃত হ'ব। কেনে পালে আপোনালোকে জনাব। আপোনালোকৰ অসুবিধাও যদি কিবা পায়, সেয়াও আমাৰ কমেণ্ট বক্সত আপোনালোকে কমেণ্ট কৰিবলৈ নাপাহৰিব। পুনৰ লগ পাম নেক্সট ভিডিঅ'ত। টিল দেন, কিপ স্মাইলিং এণ্ড টেক কেয়াৰ অফ ইয়োৰ চেল্ফ, লগতে আপোনাৰ বেবীৰো কেয়াৰ ল'ব।